নমস্কাৰ গাইজ, তো এটা বিশেষ গুরুত্বপূর্ণ মুদ্দা এটা লৈ আহিছো আপোনালোকৰ ওচৰলৈ। কেইদিনমানৰ আগত আপোনালোকলৈ এটা হস্পিটেলৰ এটা বিষয় আপোনালোকক লৈ আহিছিলোঁ। চালে হেতু এইটো এটা বিশেষ গুরুত্বপূর্ণ বিষয়। গাড়ী মটৰ যিহেতু সকলোৱে আপোনালোকে কিনে, মোৰ বন্ধু বিক্ৰমজি তেখেতে এখন স্কুটি কিনিছিলে, মুখখন ই এখন স্কুটি কিনিছিলে এজন মানুহৰ পৰা। মানুহজন মুখখন দেখাই দিয়ক দাদা, আপুনি একো নহয়, আপোনাক একো নহয়, আপুনি দেখাই দিয়ক। হ্যাঁ, তেখেতৰ গাড়ীখনৰ নাম্বাৰটো মই দেখাই দিছোঁ। এইটো হ'ল তেখেতৰ গাড়ীখনৰ নাম্বাৰ, এইটো আৰু গাড়ীখন যিখন কিনিছে এইখন হ'ল এইখন, এইটো গাড়ী নাম্বাৰ স্কুটি। চ' গাড়ীখন বিক্ৰী কৰিছিলে ছেকেণ্ড হেণ্ড এজন মানুহে, আৰু গাড়ীখনৰ ফাইনেন্স আছিলে, কিন্তু ফাইনেন্স নাই বুলি কোৱা হৈছে, বা তেখেতে নাজানে কি সেইটো মই নাজানো। ফাইনেন্স থকা গাড়ীখন মোৰ লগৰটোক বিক্ৰী কৰিছে। এতিয়া ফাইনেন্সৰ মানুহে মোৰ লগৰটোক ফোন কৰি আছে যে ফাইনেন্সটো মাৰিব লাগে। গতিকে আমি আহিছোঁ তেখেতৰ ওচৰলৈ। আমি তেখেতক যিহেতু চিনি পাওঁ, হ্যাঁ, তেখেতক যিহেতু চিনি পাওঁ, তেখেতৰ গাড়ীখন আমি এতিয়া লৈ গৈ আছোঁ। আৰু তেখেতে কৈছে যে কালি আমাক টকাটো ঘূৰাই দিব, কালি টকাটো ঘূৰাই দিলে তেখেতৰ গাড়ীখন আমি ঘূৰাই দিম। হ'ব হ'ব হ'ব। আৰু তেখেতে এজন মানুহৰ পৰা কিনিছিলে। দাদা, আমি লৈ গৈছোঁ এটা গাড়ীখন, কালি আপোনালোকে হেৰি কৰি দিব, টকাটো ঘূৰাই গাড়ীটো লৈ গুচি আহিব। আমি আৰু মানে ঠিক আছে থাকিলো, গাড়ীখন লৈ গ'লে আপোনালোকে, অঁ ঠিক আছে। এই গাড়ীখন আমি এতিয়া লৈ গৈ আছোঁ, কিন্তু এই গাড়ীখনৰ আৰ চি তেখেতৰ লগত নাই, অৰিজিনেল আৰ চি, ডুপ্লিকেট দিছে। ডুপ্লিকেটখন আমি নিনিওঁ, আৰু সেই গাড়ীখন আমি এৰি থৈ গৈছোঁ। এতিয়া সেইখন আমাক বিক্ৰী কৰিছিলে, সেইখন আমি এতিয়া এৰি থৈ গৈছোঁ। হ্যাঁ, গাড়ী নাম্বাৰটো অথনি দেখালোঁ মই, আকৌ এবাৰ দেখাই দিছোঁ আপোনালোকক গাড়ী নাম্বাৰটো, এইটো A01EA927। এইখন গাড়ী আমি এৰি থৈ গৈছোঁ, আৰু এইখন গাড়ী আমি লৈ গৈছোঁ এতিয়া। এইখন গাড়ী নাম্বাৰটো হৈছে A01EJ2912। এইখন গাড়ী আমি এতিয়া লৈ গৈছোঁ, আৰু গাড়ীখনৰ মালিক হৈছে এখেত, মালিক নাজানো কোন, কিন্তু এখেতৰ পৰা আমি গাড়ীখন লৈছোঁ। দাদা, আপুনি কৈ দিয়ক যে গাড়ীখন আমি এতিয়া লৈ গৈছোঁ নিজে। কিবা মোৰ কিন্তু একো কিবা ৰাস্তাত একো হ'ব নালাগে, ৰাস্তাত আমি একো নকৰোঁ, গাড়ীখন আমি লৈ গৈছোঁ। আৰ চি নাই দিয়া আমাৰ, আচ্ছা ঠিক আছে, আৰ চি নাই দিয়া, আৰ চি আপোনাৰ লগত আছে, ঠিক আছে। আৰু ৰাতিপুৱা সেইখন গাড়ী লৈ গৈ আপুনি এইখন লৈ আহিব, পইচাটো দি পেলাই, আচ্ছা ঠিক আছে, হ'ব। চ' গাইজ, যিটো গাড়ীৰ কথা আপোনালোকক কৈছিলোঁ, এক্টিভা, কিমান নাম্বাৰ থাকে উসকা? A01 এক মিনিট, যিটো এক্টিভাৰ কথা কৈছিলোঁ আপোনালোকক, এক্টিভাটো আমি ঘূৰাই দিলোঁ, আৰু তাৰ বিনিময়ত আমাক, আমি কিনিছিলোঁ 49,500 না, আমি কিনিছিলোঁ 49,500, আৰু তেওঁলোকে এতিয়া আমাক 48,000 দিছে। আৰু এইটো ইস্কা লক খুলি দিওঁ, আৰু চাওক তেওঁলোকে সেই গাড়ীখন পুনৰ বিক্ৰী কৰিবলৈ ওলাইছে, পুনৰ এটা তেওঁলোকক নতুন মুৰ্গী বিচাৰি আছে। শব্দটো এনেকুৱাই ক'ব লাগিব, এতিয়া তেওঁলোকে এইটো OLX-ত তেওঁলোকে এড দিছে, এইটো এইটো আমাৰ মোবাইলৰ পৰা আমি চাইছোঁ, আৰু তেওঁৰ মোবাইলটো আমি চাইছোঁ, তেওঁৰ মোবাইলৰ পৰা, তেওঁ OLX-ৰ পৰা, ছেম চাট OLX-ত, আজিৰ ডেটত, তাৰমানে যিখন গাড়ীৰ ফাইনেন্স ক্লিয়াৰ নাই, সেই গাড়ীখন পুনৰ তাৰমানে নতুন এজন মুৰ্গাক বেচিবলৈ ওলাইছে। শব্দটোৰ কাৰণে বেয়া নাপাব, কিন্তু এই কামটো আপুনিতো বেয়া কৰিছে দাদা, কি কিয় এনেকুৱা কৰিছে কওকচোন। আপোনালোকেও জানে যে ফাইনেন্স ক্লিয়াৰ নথকা গাড়ী বিক্ৰী কৰিব নোৱাৰে, আৰু মিছা কথা কয় মোৰ বন্ধুক, সেই গাড়ীখন বিক্ৰী কৰিছিলে 2,00,000, আমি কথাটো গম পালো, আৰু তেখেতক আমি পালো, বিচাৰি পালো, কিন্তু আকৌ সেই একেখন গাড়ী আকৌ বিক্ৰী কৰিব লৈছে বেলেগ এজন মানুহ। এতিয়া আপোনালোকে কি কৰিব, আৰু আপোনালোক সাৱধান হওক যে গাড়ী কিনোতে, পুৰণা গাড়ী কিনোতে, ছেকেণ্ড হেণ্ড গাড়ী কিনোতে ফাইনেন্স আছে নে নাই আপোনালোকে চাই লওক। এইটো কিন্তু বিৰাট গুৰুত্বপূৰ্ণ এটা কথা, যি গাড়ীৰ ফাইনেন্স থাকে সেই গাড়ী কেতিয়াও কিনা বেচা কৰিব নোৱাৰে, উইদাউট অথৰাইজেচন লেটাৰ, উইদাউট NOC আপুনি নিকিনিব গাড়ী, NOC নহলে গাড়ী নহব, ট্ৰান্সফাৰ নহয় গাড়ী, কি কৰিব কওক। মই ভাবিছিলো সিদিনাখন মই যিখিনি ভিডিঅ' কৰিছিলো, যিখিনি আগত চালে আমি ভাবিছিলো, আমি এজ এ উইটনেছ আমি সেই ভিডিঅ'টো ৰাখিছিলো, কিন্তু এই ভিডিঅ'টো মই আপোনালোকৰ মাজলৈ এইকাৰণে এৰি দিছো যাতে আপোনালোকেও এটা শিক্ষা পাওক, বা আপুনি আপোনালোকে বুজক যে আপোনালোকেও যদি কিবা কেতিয়াবা গাড়ী কিনিবলৈ যায়, তেনেহ'লে এই বস্তুখিনি আপোনালোকে চাই চিতি ল'ব। গতিকে কওক, এই ভিডিঅ'টো কিন্তু মই এৰিম, এই ভিডিঅ'টো মই এৰিম, বেয়া নাপাব, এইটো আপুনি আপোনাৰ মিষ্টেক আৰু। আমি এইমাত্ৰ তেওঁক সুধিছো যে OLX-ত এডটো তেওঁ কোনে দিছে, তেওঁ যিজনৰ পৰা গাড়ী তুলিছে তেওঁ দিছে বুলি, কিন্তু ফাইনেলি তেওঁ দিছে, এতিয়াও তেওঁ মিছা কথা কৈছে। ফটো লাগিব, নহলে নহব ভাই, ফটোটো আহ গিয়া না, এনেকুৱা হব লাগে নেকি ভাই, এইটো ভাল কাম কৰা নাই নহয়। সো গাইস, আপোনালোকে কি কৰা উচিত আপোনালোকে কমেন্টত জনাব।
আৰু গাইছ আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল কি OLX-ত এনেকুৱা ধৰণৰ ফ্ৰড বহুত চলে গতিকে আপোনালোকে যদি OLX-ৰ পৰা কেতিয়াবা যিকোনো বস্তু কিনে তেতিয়াহ'লে আপোনালোকে সাৱধান হওক OLX-ত এনেকুৱা ধৰণৰ ফ্ৰড চলিয়ে থাকে এতিয়া আমি তেওঁৰ মোবাইলটো আজি আমি আজি কালি আপুনি হ'ব এনেকুৱা আজি আমি আমি আমাক ঠগিছে কালি আপোনাকো ঠগিব পাৰে গতিকে আপোনালোকে সাৱধান হওক সো গাইছ তেখেতৰ মোবাইলটো যেতিয়া আমি চেক কৰিছো মোবাইলৰ তেওঁৰ কল হিষ্ট্ৰি হ্যাঁ ছোটো ফ্ৰেইন আপুনি চাওক ইয়াত এক্টিভা সেল 48,000 ইয়াত আপুনি দেখি থাকিব হ্যাঁ ডুয়েট এক্টিভা ডুয়েট ৰিহাবাৰী আপুনি এইবোৰ চাব কিমান আছে ইয়াত হ্যাঁ এক্টিভা এইটো চাওক এক্টিভা নাৰেঙ্গী 50,000 এক্টিভা কাহিলিপাৰা নগাঁও 37,000 তাৰমানে তেওঁ আপোনালোকে কমেন্টত জনাওক আমি আলোচনা কৰো তেওঁ এতিয়া ওয়াইফ আহি আছে ইয়ালৈকে আলোচনা কৰিবলৈ কি কৰা লাগে আৰু তেওঁৰ কাৰণে তেওঁ ওয়াইফেও আচলতে হেৰেষ্ট পাই আছে এতিয়া গতিকে আমি চাই লওঁ আলোচনা কৰি চাই লওঁ যদি পুলিচত দিব লাগে পুলিচত দিম আৰু ভিডিঅ'টো এইটো কাৰণে দিয়া হৈছে আপোনালোকে যাতে শিকক কিবা এটা আপোনালোকে ভৱিষ্যতে ভুল নকৰক কিবা গাড়ী মটৰ হওক যিকোনো বস্তু OLX হওক বা যিকোনো বস্তু মানুহৰ পৰা কিনিলে এই বস্তুখিনি আপোনালোকে চাই লওক মানুহজনৰ আপোনাৰ নামটো কি আছিল ধনেশ্বৰ দাস তেখেতৰ ৱাইফ আহিছে এতিয়া গতিকে ৱাইফক মই নেদেখুৱাওঁ গতিকে আমি তেওঁক পুলিচত নিদিওঁ বাৰু তেখেতে আমাক ক্ষমা খুজিছে তেখেতে এনেকুৱা কাম নকৰোঁ বুলি কৈছে ৰিয়েলাইজ কৰিছে তেওঁলোকে গতিকে ফাৰ্ষ্ট আমি এটা কাম কৰিছোঁ তেখেতৰ মোবাইলৰ আমি OLX-টো ডিলিট কৰিছোঁ ফাৰ্ষ্ট অফ অল আপুনি কেমেৰাত আপুনি যে ৰিয়েলাইজ কৰিছে ভৱিষ্যতে এনেকুৱা কাম নকৰোঁ বুলি আপুনি স্বীকাৰ কৰি দিয়ে মই নকৰোঁ OLX-ৰ কোনো কামেই নকৰোঁ নিজে চাকৰি টাইম দিম OLX বুলি নহয় যিকোনো ধৰণৰ এনেকুৱা গাড়ীৰ বদমাছি আপুনি কেতিয়াও কাকো নকৰিব আপুনি মোবাইলৰ পৰা OLX ডিলিট কৰক কেমেৰাত কৰক মই কৰিছোঁ কৰক হৈ গ'ল ক'ত ডিলিট হৈ গ'ল ডিলিট হৈ গ'ল গেলাৰী খোলক যেনে আমাৰ ৰাজা প্ৰজা নাই গেলাৰী খোলক গেলাৰী খোলক তাত বহুত ফটো আছে এইবিলাক ডিলিট কৰক ক'ত যায় বিয়া নহয় চব ফটো ডিলিট কৰক কিমান কষ্ট পাইছে আপোনাৰ ল'ৰা এটা আছে আপুনি সেইখিনি কথা চিন্তা কৰক সেইখিনি কথা চিন্তা কৰক আপুনি গাড়ীৰ কাম কৰক গাড়ী চেল কৰক গাড়ী লওক কোনো কথা নাই লিগেলি কৰক এনেকুৱা কাম নকৰিব ঠিক আছে গেলেৰীৰ পৰা যিমান গাড়ীৰ ফটো আছিল নাম্বাৰ আছিল আৰু OLX ডিলিট কৰাই দিছো মই তেখেতে ৰিয়েলাইজ কৰিছে তেখেতে কৈছে যে তেনেকুৱা কাম ভৱিষ্যতে তেওঁ নকৰে গতিকে আপোনালোকেও বস্তুটো জানি ভাল হ'ল ঠিক আছে নকৰিব কেতিয়াও চিন্তা কৰিব ঘৰৰ কথা চিন্তা কৰিব ঠিক আছে হ'ব থেংক ইউ গাইছ